আজিৰে পৰা টংলাত অনুষ্ঠিত হ'ব চতুৰ্থ কলাগুৰু মহোৎসৱ। কলাগুৰু ফাউণ্ডেশ্যনৰ উদ্যোগত টংলা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'ব এই মহোৎসৱ। সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ হ'বলগীয়া এই মহোৎসৱত উপস্থিত থাকিব জুবিন গাৰ্গকে ধৰি বহু শিল্পী উপস্থিত হৈছে। এই মুহূৰ্তত আমি পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। এয়া কণ্ঠশিল্পী জুবিন গাৰ্গ উপস্থিত হৈছে আৰু টংলাত কলাগুৰু ফাউণ্ডেশ্যনৰ উদ্যোগত কলাগুৰু মহোৎসৱ উদযাপন কৰা হৈছে। আৰু চতুৰ্থ কলাগুৰু মহোৎসৱ উদযাপিত হ'ব এইবাৰ টংলা অঞ্চলত। এয়া পোনপটীয়া সম্প্ৰচাৰ আমি আপোনালোকক দেখুৱাইছোঁ। আৰু কলাগুৰু ফাউণ্ডেশ্যনৰ পৰা কলাগুৰু ফাউণ্ডেশ্যনৰ উদ্যোগত এয়া কলাগুৰু মহোৎসৱ অনুষ্ঠিত কৰা হৈছে। আৰু এই সন্দৰ্ভত সবিশেষ জনাব আমাৰ সাংবাদিক পুলক কুমাৰ ডেকাই। হয়, আজিৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে কলাগুৰু মহোৎসৱ, কলাগুৰু সংগীত মহোৎসৱৰ আয়োজন কৰা হৈছে আৰু কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ উদ্যোগত জুবিন গাৰ্গ ফেন ক্লাবৰ সহযোগত আয়োজন কৰা এই কলাগুৰু সংগীত মহোৎসৱত আজি ইতিমধ্যে কিছু সময় পিছতে আজি বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ কলাগুৰু সংগীত মহোৎসৱ উপলক্ষে কেতবোৰ বিষয়বস্তু ইয়াত সন্নিৱিষ্ট কৰা হৈছে আৰু এটা থিম লোৱা হৈছে। এইটো থিম সম্পৰ্কে জানিম, কিন্তু এই সংগীত মহোৎসৱ দুদিনীয়া কাৰ্যসূচী কি কি মূল কাৰ্যসূচী গ্ৰহণ কৰাব সেই কথা জানিবৰ কাৰণে মই শিল্পী পবিত্ৰ ৰাভা আছে, মই তেখেতৰ পৰা অকণমান জানিব বিচাৰিম। দুদিনীয়াকৈ টংলাত যি আয়োজন কৰা হৈছে কলাগুৰু সংগীত মহোৎসৱ, মূল কি কি কাৰ্যসূচী হ'ব? এইটো কলাগুৰু সংগীত মহোৎসৱত ইন জেনেৰেলি আমাৰ গোটেই মিউজিকৰ জৰিয়তে, সংগীতৰ জৰিয়তে, লোকসংগীতৰ জৰিয়তে আমি গোটেই আমাৰ যিটো ঐক্য বা আমাৰ যিটো একতা সেই বস্তুটোক লৈ পেলাই আমি কেনেকৈ সমাজখনৰ এটা ভাল পজিটিভ থিংকিং এটা আমি গঢ়ি তুলিব পাৰোঁ তেনেকুৱা ধৰণৰ প্ৰচেষ্টা কৰা হয়। কিন্তু এইবাৰ কিছুমান আমি ৱৰ্কশ্বপো ইয়াত পাতিছোঁ, আমি যে পকেট ৱৰ্কশ্বপ কিছুমান চলি থাকিব ৱৰ্কশ্বপত, আৰু তাৰ উপৰিও নৰ্থ ইষ্টৰ বেলেগ বেলেগ ষ্টেটৰ পৰাও পাৰ্টিচিপেণ্ট থাকিব, যেনে মেঘালয় থাকিব, তাৰপিছত অৰুণাচল, ত্ৰিপুৰা, ঝাৰখণ্ডৰ পৰা আছে, ভূটানৰ পৰাও থাকিব, ৰক্তদান শিবিৰ আছে, ইয়াত ফিজিঅ'থেৰাপিৰ কেম্প থাকিব, চাইকেলিং থাকিব, চ' তেনেধৰণে বিভিন্ন ধৰণৰ হেৰি থাকিব। আৰু ইয়াত আমাৰ কাপোৰ, যিবোৰ আমাৰ থলুৱা কাপোৰ বস্ত্ৰ সেইবিলাকৰ এটা বিপণী থাকিব, খাদ্যৰ বিপণী থাকিব, তেনে গোটেই বস্তু ডিজাইন কৰা হৈছে। আৰু কৰ্মশালাবিলাকত আমি য'ত ত'ত আমি ফিল্ডখনত গোটেই সৰু সৰু স্পেচ আমি বনাইছোঁ, য'ত ধৰক দিগন্ত ভাৰতীহঁত আহিব, জুবিন আছে নিজে, সমীৰহঁত থাকিব, যে ঘোষক কেনেকৈ হ'ব লাগে, গীত কেনেকৈ লিখে, মিউজিক কেনেকৈ কম্প'জ কৰে, তো সেইবিলাকৰ ওপৰত পকেট ৱৰ্কশ্বপ, সৰু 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 ৱৰ্কশ্বপ দুদিনত যেতিয়া তেতিয়া চলি থাকিব, এতিয়া তেনেকৈ যাতে ইয়াৰ এটা চাপ এটা থাকি যায় আমাৰ আপকামিং জেনেৰেশ্যনৰ মাজত, যে তেনেকৈ গোটেইখিনি কৰা হৈছে। আৰু গোটেই টংলাবাসী ৰাইজে ইয়াত সহায় কৰিছে বিভিন্ন ধৰণৰ কামত, গোটেই গাঁওবাসী ৰাইজে আহি পেলাই হেৰি কৰিছে। ইয়াত আমাৰ গোটেই ৱালৰ ওপৰেদি মেইন এণ্ট্ৰেঞ্চটো হ'ব, অভাৰব্ৰিজখন এখন গাঁৱৰ মানুহে বনাইছে, জিৰণি চৰাটো এখন গাঁৱৰ মানুহে বনাইছে, গোটেই বাঁহ তাহ যিমান লাগে তেখেতসকলে লৈ আহিছে, এটা খুব ভাল ডাঙৰ কণ্ট্ৰিবিউচন এটা আছে গোটেই মানুহৰ। ধন্যবাদ। আৰু কলাগুৰু যি সংগীত মহোৎসৱ এই দুদিনীয়া কাৰ্যসূচী বিভিন্ন বিষয়বস্তু সন্নিৱিষ্ট কৰা হৈছে আৰু সাংস্কৃতিক শোভাযাত্ৰা কিছু সময় পিছত আৰম্ভ হ'ব। কিন্তু এই মুহূৰ্তত মই এটা বিষয়বস্তু সন্নিৱিষ্ট হৈছে, যিবিলাক এটা বিষয়বস্তু ইয়াত সন্নিৱিষ্ট কৰা হৈছে আৰু কি ক'ব, এইটো ইনষ্টলেশ্যন বুলি কয়, এইটো মই সদায় কৰোঁ, সেইটো য'ত য'ত কলাগুৰু কৰোঁ আমি, যে সৰু সৰু বস্তু লৈ পেলাই আমি কিবাকিবি এটা এটা মানে ইমপ্লিকেট কৰিব চেষ্টা কৰোঁ। আৰু এইবাৰ ইয়াত এই কিছুমান বস্তু পালোঁ, মই পবিত্ৰ ৰাভাৰ স্থানত তাৰ যিখন আশ্ৰম এখন আছে, ডাঙৰ আশ্ৰম এখন আছে য'ত সি নাটক কৰে, তাতে পোৱা বস্তুবিলাক, পেলনীয়া বস্তুবিলাক লৈ পেলাই আনি আমি এটা ইনষ্টলেশ্যন কৰিছোঁ। এইটো ৰাতি কিন্তু বেছি ভালকৈ দেখিব, এতিয়া নেদেখে, এতিয়া মই লাইট চাইট কৰিম, চ' যেতিয়া পোহৰ আহিব তেতিয়া আৰু ভালকৈ দেখিব। চৌকা আছে, তাৰপিছত বাকো আছে, জাপি, নৌকেও আছে, আৰু তাত নৌকা লিখা আছে যে আমাক ভাত খাবলৈ দিয়ক ভালকৈ, কথাটো সেইটো, তাৰ গোটেই ইমপ্লিকেশ্যনটো সেইটো,
যে আমাক ভালকে ভাত খাবলৈ দিয়ক, আমি যুঁজি আছোঁ, আমি কাম কৰি আছোঁ, আমি বছৰ দেখিলে গম পাব, ৰাতি বেছি গম পাব। আৰু দুদিনীয়াকৈ যি কলাগুৰু সংগীত মহোৎসৱ ইয়াত টংলাত আয়োজন কৰা হৈছে, এইবাৰ বিশেষ কি হ'ব? প্ৰতিখন সংগীত মহোৎসৱতে আমি দেখা পাওঁ যথেষ্ট শিল্পীৰ সমাহাৰ। বহুত বেলেগ আছে, ত্ৰিপুৰা মানুহ আছে, এইবাৰ অৰুণাচলৰ মানুহ আছে, ভূটানৰ মানুহ আছে, আমাৰ ঝাৰখণ্ডৰ আছে। চ' যিমান পৰা আমি ডেভেলপ কৰিবলৈ গৈ আছোঁ, চেষ্টা কৰিছোঁ, আৰু তেওঁলোক আহিছে, তেওঁলোকক ৰাখিবলৈ ইয়াত বৰ ভালকৈ। আৰু টংলাত ইমান হোটেল চোটেল নাই, তথাপি মই ট্ৰাই কৰিছোঁ যেনেকৈ পাৰিম, যিমান ভাল লাগিলে মই ফিল্ডত থাকিম, তেওঁলোকক হোটেল ৰাখিছোঁ। কিন্তু কৰ্মশালা কিছুমানো আয়োজন কৰিছে, অফকোৰ্চ সেইটো আজিৰ পৰা ষ্টাৰ্ট হ'ব অলপ দেৰি পিছত। চ' মানুহবোৰ এতিয়া অহা ষ্টাৰ্ট হৈছে। আৰু এটা কথা সুধোঁ, যে ফিল্মফেয়াৰ যাৰ যি আয়োজন কৰা হৈছে গুৱাহাটীত, সেইটো হওক, সেইটো মই বেয়া নাপাওঁ, একো নাই। হয়, ফিল্মফেয়াৰ এৱাৰ্ড হওক, খেল হওক, স্পৰ্টছ হওক, আমাৰ আন্দোলনটো তাৰ বিপৰীতে নহয়। কিন্তু সেইটো কিছুমান শিল্পীয়ে কিবাকিবি কৈছে, কিন্তু আমাৰ সেই বৰ্জনটো নহয়, নহ'লে মানুহ নাহিব দেখোন, আমি মৰি যাব লাগিব। আমি তেওঁলোকক আহ্বান কৰিব লাগিব, আমি লগত থাকিব লাগিব। কিন্তু আমাৰ যিটো আমাৰ আন্দোলন, আমাৰ যিটো আমি কা বিৰোধী, তাত আমি থাকিব লাগিব সদায়, সেইটো বেলেগ কথা। আৰু কিন্তু স্পৰ্টছ, খেল, এইবিলাক লৈ পেলাই আমাৰ কোনো হেৰি নাই, সেইবিলাক কৈ থাকক, আৰামছে ধুনীয়াকৈ হৈ থাকক, চব মানুহ হওক, চবকে চিনি পাওক, মোক সেইটোৱে লাগে। অভিযোগ কৰিছে যে বহুত টকা খৰচ কৰিছে, কি প্ৰয়োজন আছিল? নাই, ফিল্মফেয়াৰ পাতিলেতো টকা খৰচ হ'বই, নহ'লে ইয়াতে পাতিব লাগিব, ইয়াতে আমি পাতিব পৰা নাই। তেওঁলোকে পাতিব পাৰিছে, তেওঁলোকে পাতক, একো নাই। অমিতাভ বচ্চন আহিব, শ্বাহৰুখ খান আহিব, কোনোবা আহিব, ডাঙৰ ডাঙৰ ষ্টাৰ আহিব, দেটছ গুড, গুড ফৰ আছ, কৰক, মই সেইটো কেতিয়াও নকওঁ। কিন্তু যিটো বেয়া বস্তু কৰি আছে চৰকাৰে, সেইটো আমি সদায় অপোজ, আমি সদায় আছোঁ। কা বিৰোধী আমি, আমি ফিল্মফেয়াৰ বিৰোধী নহয়। কিন্তু সেইটো যিবিলাকে বিৰোধ কৰিছে তেওঁলোকে ভুল কৰিছে, গোটেই অৰ্থনীতি গোটেই বিপ্লৱ হৈ যাব, ইয়াত নাইকিয়া হৈ যাব চব, মানুহ আহিব লাগে ইয়াত। মই ভাবোঁ যিমান মানুহ আহে ইয়াত আমাৰ কাৰণে ভাল। মই ইয়াত কিয় কৰি আছোঁ কলাগুৰু ফিল্ম ফেষ্টিভেল, যাতে টংলাত মানুহ আহে, ইয়াৰ ওচৰ পানেৰি চাই তেওঁলোক আহিব, টুৰিষ্ট আহিব, কোনোবা আহিব, কথাটো সেইটো। গতিকে সেইটো কথাত মই ইমান মান নামাতোঁ, কিন্তু ফিল্মফেয়াৰ যদি ভালকৈ হয়, ভালকৈ হওক, খেল হওক, স্পৰ্টছ হওক, আমাৰ মিউজিক হওক, চিনেমা হওক, সেইবিলাক হৈ থাকিব লাগিব। কিন্তু আমাৰ কাটো আমি বাদ দিলোঁ। বহু শিল্পীয়ে কিন্তু অভিযোগ কৰিছে আৰু আপত্তি কৰিছে যে এই আপত্তি কৈ, সেইটো তেওঁলোকৰ কথা, মই নাজানো, মই তেনেকৈ ভাবোঁ। ধন্যবাদ। আৰু এয়া আছিল জুবিন গাৰ্গ। ইতিমধ্যে কলাগুৰু সংগীত মহোৎসৱৰ কাৰণে প্ৰস্তুতি চলিছে, আৰু বিশেষকৈ এই যিটো বিষয়বস্তু ইয়াৰ কাৰ বিৰুদ্ধে কৰা হৈছে, যদিও ইয়াত এক সৃজনাত্মক, এক সৃজনীমূলক কিছু বিষয়বস্তু সন্নিৱিষ্ট কৰা হৈছে, যে ইয়াত যিধৰণে মাছ ধৰা সঁজুলি লগোৱা হৈছে, তাত লগত জনজাতীয় যি বিভিন্ন ইয়াত সমাহাৰ ঘটোৱা হৈছে, একেদৰে চৌকা বা এখন ভঙা এখন চকী সন্নিৱিষ্ট কৰা হৈছে, লাও নিমখ তোৱাৰ বিভিন্ন।